নমস্কাৰ বন্ধু বান্ধৱসকল, জব নিউজ অসম ইউটিউব চেনেলত আপোনালোকক স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱসকল, এছএছচি ফালৰ পৰা পদ মুকলি হৈছে। পদ মুকলি হৈছে কনষ্টেবলৰ পদ, টোটেল পদ মুকলি হৈছে 5,846টা পদ। এই পদসমূহ আহিছে দিল্লী পুলিচৰ ফালৰ পৰা। আপোনালোকে কেনেদৰে আবেদন কৰিব, লাষ্ট ডেট কিমান, সকলো তথ্য এই ভিডিঅ'টোৰ যোগেদি গম পাব। আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকক। আৰু বন্ধু বান্ধৱসকল, বিভিন্ন ধৰণৰ চাকৰি আপডেটৰ বাবে আপোনালোকে এই ৱেবছাইটটো ভিজিট কৰিব, আসাম জবছ কেৰিয়াৰ 1.blogspot.com। এই ৱেবছাইটৰ যোগেদি আপোনালোকে বিভিন্ন ধৰণৰ চাকৰি খবৰসমূহ লাভ কৰি থাকিব পাৰিব। তেনে আহক বন্ধু বান্ধৱসকল, ভিডিঅ'টো আৰম্ভ কৰিছোঁ। ছাবস্ক্ৰাইব কৰক জব নিউজ অসম ইউটিউব চেনেলটো আৰু কাষতে থকা বেল আইকনটো প্ৰেছ কৰি দিয়ক, যাতে আগন্তুক নতুন নতুন জব নোটিফিকেশন বা জব রিলেটেড যিকোনো আপডেট আপনাদেরকে লাভ করিও পারে। বন্ধুসকল, স্টাফ সিলেকশন কমিশন অর্থাৎ এসএসসি ফালৰ পৰা কনস্টেবল এক্সিকিউটিভৰ পদ মুকলি হৈছে। ইয়াতে পুরুষ মহিলা সকলৰ বাবে পদ রিজার্ভেশন আছে, অর্থাৎ সংরক্ষিত পদ আছে। সকলো তথ্য তলত দিয়া আছে, চাও হোক। আর বন্ধুসকল, অফিসিয়াল এডভার্টাইজমেন্টৰ লিংকটো ভিডিওটোৰ ডেসক্রিপশন বক্সত এভেলেবল কৰি দিয়া আছে, তাৰ পৰা ক্লিক কৰি আপোনালোকে অফিসিয়াল এডভার্টাইজমেন্টটো চেক কৰি লব পাৰিব। এতিয়া আহিছোঁ পদৰ ফালে। ইয়াতে দিয়া আছে পোষ্ট নেম কনষ্টেবল এক্সিকিউটিভ মেলৰ কাৰণে পদ হয়, টোটেল পদ আছে 3,433টা। তাৰপিছত ছেকেণ্ডত দিয়া আছে কনষ্টেবল এক্সিকিউটিভ মেল, ইয়াতে টোটেল পদ আছে 226টা। তাৰপিছত দিয়া আছে কনষ্টেবল এক্সিকিউটিভ মেল, ইয়াতে টোটেল পদ আছে 243টা পদ। তাৰপিছত দিয়া আছে চাৰি নম্বৰ দিয়া আছে কনষ্টেবল এক্সিকিউটিভ ফিমেল, ইয়াতে টোটেল পদ আছে 1,944টা পদ। পে স্কেল অৰ্থাৎ দৰমহা পাব আপোনালোকে পে'মেণ্ট 3 অনুযায়ী। ইয়াতে দৰমহাটো আৰম্ভ হ'ব 21,700ৰ পৰা আৰম্ভ কৰি 69,100 টকাৰ ভিতৰত। তাৰপিছত দিয়া আছে এজ লিমিট, বয়সৰ সময়সীমা 18 বছৰৰ পৰা আৰম্ভ কৰি 25 বছৰ বয়সৰ ভিতৰত হ'ব লাগিব। আৰু আপোনালোকৰ বয়সটো হিচাপ কৰা হ'ব 1/7/2020 হিচাপে। তাৰপিছত দিয়া আছে এচেঞ্চিয়েল কোৱালিফিকেশ্যন, আপোনালোকক কোৱালিফিকেশ্যন বিচাৰিছে ছিনিয়ৰ ছেকেণ্ডেৰী অৰ্থাৎ 10+2 অৰ্থাৎ হায়াৰ ছেকেণ্ডেৰী পাছ হ'লে আপোনালোকে আবেদন কৰিব পাৰিব। মেল কেণ্ডিডেটসকলৰ কাৰণে ইয়াতে বিচাৰিছে ড্ৰাইভিং লাইচেন্স, মটৰচাইকেল অথবা কাৰৰ ড্ৰাইভিং লাইচেন্স, LMB ড্ৰাইভিং লাইচেন্স বিচাৰিছে। যদি লাৰ্ণাৰ আছে তেনেহ'লে সেইটো একচেপ্ট কৰা নহ'ব। তাৰপিছত দিয়া আছে এপ্লিকেশ্যন ফি আৰু মোড অফ পে'মেণ্ট, আপোনালোকে এপ্লিকেশ্যন ফি দিব লাগিব 100 টকা। আৰু যিসকল ওমেন কেণ্ডিডেটসকল আৰু SC ST এক্স ছাৰ্ভিচমেন, তেওঁলোকৰ বাবে কোনো ধৰণৰ ফিজ দিব নালাগে। তাৰপিছত দিয়া আছে আপোনালোকে ফিটো কেনেদৰে পে'মেণ্ট কৰিব, আপোনালোকে ভীম UPI, নেট বেংকিং, ভিজা, মাষ্টাৰ কাৰ্ড, মেষ্ট্ৰ, ৰূপে ক্ৰেডিট ডেবিট কাৰ্ড, এইবিলাকৰ যোগেদি আপোনালোকে ফিটো পে'মেণ্ট কৰিব পাৰিব। আৰু লগতে SBI চালানৰ যোগেদি, অফলাইনৰ যোগেদি আপোনালোকে ফিজটো পে'মেণ্ট কৰিব পাৰিব। তাৰপিছত দিয়া আছে ইম্পৰ্টেণ্ট ডেটছ, ইয়াতে আপোনালোকে আবেদনটো আৰম্ভ হ'ব 1/8/2020ৰ পৰা, অৰ্থাৎ অলৰেডি 1 আগষ্টৰ পৰা আবেদনটো আৰম্ভ হৈ গৈছে। লাষ্ট ডেট দিয়া আছে 7/9/2020, ইয়াৰ ভিতৰত আপোনালোকে আবেদন কৰিব লাগিব। তাৰপিছত ফি পে'মেণ্টৰ লাষ্ট ডেট দিয়া আছে 9/9/2020, লাষ্ট ডেট অফ অফলাইন চালান জেনেৰেট কৰা লাষ্ট ডেট দিয়া আছে 11/9/2020, আৰু অফলাইন চালান পে'মেণ্ট কৰা লাষ্ট ডেট দিয়া আছে 14/9/2020। আৰু আপোনালোকৰ কম্পিউটাৰ বেছড এক্সাম হ'ব 27/11/2020ৰ পৰা আৰম্ভ কৰি 14/12/2020ৰ ভিতৰত। আমাৰ নৰ্থ ইষ্টৰ ফালে ক'ত ক'ত এক্সামিনেশ্যন চেণ্টাৰসমূহ আছে, ইটানগৰত আছে, ডিব্ৰুগড়ত আছে, গুৱাহাটীত, দিছপুৰত আছে, যোৰহাটত আছে, শিলচৰত আছে, ইম্ফলত আছে, চেৰাপুঞ্জীত আছে, উখৰালত আছে, শ্বিলঙত আছে, আইজলত আছে, কহিমাত আছে, আগৰতলাত আছে, এইসমূহৰ ঠাইত এক্সামিনেশ্যন চেণ্টাৰ নৰ্থ ইষ্টত আছে। তাৰপিছত দিয়া আছে হাউ টু এপ্লাই, আপোনালোকে কেনেদৰে আবেদন কৰিব, আপোনালোকে আবেদন কৰিব লাগিব অনলাইন যোগে। আবেদন কৰা ৱেবছাইটটো দিয়া আছে ssc.nic.in, এই ৱেবছাইটৰ যোগে আপোনালোকে আবেদন কৰিব পাৰিব। তাৰপিছত আপোনালোকে অফিচিয়েল এডভাৰ্টাইজমেণ্টটো যদি ডাউনলোড কৰিব বিচাৰে, চিম্পলি ক্লিক হেয়াৰত ক্লিক কৰিব, অফিচিয়েল এডভাৰ্টাইজমেণ্টটো ডাউনলোড হৈ যাব। লিংকটো ভিডিঅ'টোৰ ডিছক্ৰিপশ্যন বক্সত এভেলেবল কৰি দিয়া আছে। আমাৰ এই পেজৰ যোগেদি আপোনালোকে আবেদন কৰিব পাৰিব। চিম্পলি ইয়াতে এপ্লাই নাও বুলি লিখা আছে, আপোনালোকে চিম্পলি ক্লিক হেয়াৰত ক্লিক কৰিব, আপোনালোকে ডাইৰেক্টলি অফিচিয়েল ৱেবছাইটত গৈ পিনে পাব, তাৰে পৰা আপোনালোকে আবেদন কৰিব পাৰিব। তেনেহ'লে বন্ধু বান্ধৱীসকল, জনাবলগীয়া এইখিনি আছিলে। যদি ভিডিঅ'টো ভাল পালে ভিডিঅ'টো লাইক কৰিব, আপোনালোকৰ বন্ধু বান্ধৱ দাদা বাইদেউ সকললৈ ভিডিঅ'টো শ্বেয়াৰ কৰি দিব, আৰু যদি আমাৰ চেনেলত প্ৰথমবাৰ আহিছে তেনেহ'লে চেনেলটো ছাবস্ক্ৰাইব কৰি কাষত থকা বেল আইকনটো প্ৰেছ কৰি দিব, যাতে আগন্তুক নতুন নতুন জব নটিফিকেশ্যন আৰু জব ৰিলেটেড যিকোনো আপডেট আপোনালোকে লাভ কৰি থাকিব পাৰে। ধন্যবাদ।